ফরেনসিক ল্যাবৰ ৰিপৰ্টটো তাকেই লিখা আছে। ইয়াৰ অৰ্থ এয়ে যে তই মাধৱ দত্তক হত্যা কৰিছিল। মই প্ৰকাশ দুৱাৰা আৰু দেৱেন শইকীয়াৰ ঠিকনা বিচাৰি তেওঁলোকৰ ঘৰ ওলালোঁ। খাউন খুৰাই আপোনাৰ আগত যিখিনি কথা কৈছিল সেয়া সম্পূৰ্ণ সঁচ। ডায়েৰীখন মই পুলিচক দিম। এই ডায়েৰীখনত তেওঁৰ সকলো কলা অধ্যায়ৰ কথা লিখা আছে। কথাবোৰ মই ৰাইজক জনাম। আহ, সেই জোনাক আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত।